বিয়াখনৰ কথা পাতিব লাগে। লচোন চাবা দেই, বিয়াৰ কথা পাতিবা হয়, কিন্তু এইবাৰ কিন্তু একদম ভালকৈ পাতিবা। তাতে কতকি মানুহ, কাকতিলে ছোৱালী দিবনে নিদিয়ে ঠিক নাই। আৰু এটা কথা, ছোৱালীৰ কোনোবা আছেনে নাই নে সেইবোৰ কিন্তু চব ক্লিয়াৰ হৈ ল'বা। ইচিলিয়েতো আজ যা ৰহে ঘৰ শাম কো ট্ৰেইন হে লিজি মালকিন মিঠাই খাই হে মালিক আপ ভি লিজিয়ে। অ দে কালি পা জাসি আছে খাবই পাৰা মালিক, দো দিন বজা নিছি না তে ঘৰ চাৰি কিনে যাম। আপ একবাৰ ভিতৰ যাকে দেখি লব। হে ভিতৰত সব লাগি কি দালা ও তুমি তা মানে সাবা বা সৈকিয়ালি পুয়াই পুয়াই আপোনাৰ মুখখন দেখি মনটো কিবা ভাল লাগি গলে। মই কিন্তু আপোনাক বৰ বেয়া পাইছো দে। পুয়াই কেলে ও সেইকাৰণে মোক আপুনি বেয়া নাপাব, মই অন্তৰ বৰ দুখ পাম। এই অঞ্চলটোত আপোনাকেই ভাল পাওঁ মই। মালিক খুৰাই হেনো তাক মনত পেলাই দিছে, বুজি পোৱাৰ পিছত সি একেবাৰে পাগল হৈ গৈছে। বিহাৰ গৈ হেনো সি তাৰ মাইকী বাচ্চাক গুলিয়াই দিব। কিয় নুগুলিয়াব, ইমান এটা ডাঙৰ ঠগন দিছে, মৰিয়াই মাৰিব লাগে। কাকতি অফিচলৈ যায়? হয় অফিচলৈ যাওঁ। বাকী ভালে আছে নহয়? অৰে কেওঁ কি ক'ব লগা আছে চিধা চিধিকৈ কওক। অৱশ্যে বৰাদৈয়ে মোক গোটেইখিনি কথা কৈছে। অ বৰাই কৈছে নে, আপুনি মোৰ শেষ বৰ। ঐ মানেশ্বৰ, মানেশ্বৰ আই কি কৰি আছা? মই বোলে পকা চুলি দুডাল মানে ঘূৰি দি নাই তাৰ আজিকালি কথা নুনা হৈছে। ঐ মানেশ্বৰ, কলিতা দা। ও কলিতা দা, আও মুন দুকুনা বহা বহা। এ ভৰি চৰি তুলি বহা একেলগে ভালকে। ঠিক আছে। এ ৰবা দুডালমান পকা চুলি উঘৰি আছো ৰবা। চুলিয়ে নাইচোন, ক'ত পকা বিচাৰি পাইছে? তাতে বাচি বাচি। এ হেৰি, আপোনাৰ ওচৰলৈ আহিলোঁ মানে আপোনাৰ সেই মেকুৰীটো চাবলৈ আহিলোঁ হে। মেকুৰী? অ কি মেকুৰী হে? কিয় আপুনি বোলে তামাম ইণ্টেলিজেণ্ট মেকুৰী এটা পুহিছে, দৰ্জা খুলি দিবও পাৰে বন্ধ কৰি দিবও পাৰে। কোনে ক'লা? কিয় মোক দীপকে কৈছে। দীপকে কৈছে? মইতো আজিকালি দেখা নাই। আপুনি দেখা নাই? আচৰিত, পুলিচ চুলিচ হ'লে ভয় কৰে নেকি বাৰু? তুমি দেখা পাইছা নেকি? মই দেখা পোৱা নাই, কিন্তু শুনিছোঁ, শুনিছোঁ মানে নিজ কাণেৰে শুনিছোঁ। সেইদিনাখন দীপকে তলৰ পৰা মেও বুলি ক'বলৈ পালে কি নাপালে, লগালগ ওপৰৰ পৰা শুনিছোঁ মেও। কি? অঁ মা কচম, এনাই মেকুৰী ইয়াতে আছে বুলি মইতো আজিকালি গম পোৱা নাই। হ'ৰা ৰবা, মই এবাৰ মাতোঁ ৰবা। সেয়া শুনিলে নাই, শুনিলে নাই মেও বুলি মাতিলে। হা সেয়া, কিমান যে জনা মেকুৰী পুহিছে নহয় আপুনি। বাপৰে হাৰে মেকুৰী মোৰ ইয়াতে, বাপৰে বাপ। ক'ত আছে ক'ত আছে, মই আৰু মাতো ৰবা। মোক মাতিছিলে নেকি তই? তই কিয় ওলাই আহিলি? এওঁ কোন? এওকচোন আগতে ইয়াত কেতিয়াও দেখা নাই। ই মানে মনেশ্বৰ দীপকৰ নহয়, মোৰ ফুল খালি যোৱা কালি আছে। চাওঁ এফালে এফালে, এওঁ খোলালি ন? নমস্কাৰ নমস্কাৰ নমস্কাৰ। ফুৰিবলৈ আহিলা? ভিনদেৱে কি খুৱাইছে? কি ভিনদেউ? কোন ভিনদেউ? কোন ভিনদেউ বুলি ক'লে যে? হেৰি আপোনাক ভিনদেউ বুলি ক'লে বুজি নাপায় নেকি? ঐ মূৰ্খ, ভিনদেউ মই ভিনদেউ নহয়। আমাৰ ফালে নলবাৰীত দেখি ভিনদেউটোক অলপ বেলেগ বুলি কয়, সেইকাৰণে সি বুজি পোৱা নাই। ভিনদেউ আমাৰ ইয়াত ভিনদেউ বুলি কয়, ভিনদেউ বুলি মাতিবা। হেৰি এই কি খুৱাইছে? লুটি পুটি খোৱা, বাহিৰা পইচা ঢেৰ, বুজিছা? হেৰি নহয় এওঁ যদি বেছিদিন থাকে দেউতাক এবাৰ খালি জনাই ল'ব দেই। এই ছোৱালী খোলালি নাই নেকি হে আপোনাৰ? আছে, সম্পৰ্কীয় নাহে একে, মই যি অকলে থাকোঁ। হ'ব দিয়ক যাওঁ। অ' মেকুৰীটো? এ মেকুৰী ইয়াতে আছে, পাবা পাবা, পিছত পাবা, পিছত চাব পাৰিবা। অ' এ মোৰ ইভিনিং ডিউটি এটা আছে হা, পাৰি গৈছিলোঁ হা। ঠিক আছে ঠিক আছে, আপুনি ডিউটি যাওক, ময়ো আহোঁ দিয়ক, পিছতে মেকুৰীটো চাই ল'ম। ঠিক আছে দিয়া। খোলালি আহিছোঁ দিয়া, হা থাকিবা। কিয় খোকালি এইদৰে মাতিলে? মই মানে বৰ বেয়া পাওঁ। এ বয়াবটো বাদ দি, প্ৰব্লেমটো যে চলিব ভাইটো ডাঙৰ কথা। তোক খোলালি বুলি মাতি মই এতিয়া বিপদ চাপে ল'লোঁ। এই মই মেও বুলি মাততে তই কিয় ওলাই আহিলি? ৱা মই ওলাই নাহি কোন ওলাই আহিব? মানে মেও বুলি মইহে মাতিছিলোঁ। সেইদিনা দেখোন মই মেও বুলি কওঁতে থেংক ইউ বুলি কৈছিলে, কৈছিলে টেঙৰ হৈ গ'লে হেনো।
বাপরে বাপ হে কেনে তো আজু মাতি দিলি বাপরে বাপ মরার পাই বাসি গেছু মা কসম মু খালি কিন্তু ফুল খালি বলি না মাতিব মু বড় খউ উঠি যায় কিন্তু বাপরে বাপ ভাল বাসলু দে সেইজনলৈ চোৱা টনা যোৰাত লাগিছে লাগি ধৰিলে নেকি সেইকাৰণে টানি দিওঁ বুলি আহিছো এই অভ্যাসটো মোৰো আছে নহয় মই পিছে আপোনাক লগ কৰিবলৈ আহিছিলো মোক লগ ধৰি কি হব টকাটো শেষ হৈ গল নহয় অফিচৰ মানুহক দিব লগা হৈছে নহয় সেইটো জানো বেতনী টৌ পৰিল বাসুদেৱায় নাম সেইটো যে ঘূৰাই নাপাওঁ মই আগতেই জানো এই ল'ৰা পোৱালীটোক চিনাকি কৰি দিবলৈ আহিছো এইটো মহা শিয়াল দুষ্ট বুজিছে নাই জগবাল মোৰ শিষ্য কেওঁ ইয়াৰ লগত চিনাকি হৈ মোৰ কি লাভ হ'ব এই নাথ আচল কথা কোৱাই নাই নহয় কাকুতি ভাড়া ঘৰত থাকে কি তাকেই কোৱা নাই কিয় তোমাক লগ পাই ভাল লাগিল শিয়াল অ' দা মোৰ নাম শিয়াল নহয় নহয় দীপক শুনিছো আপোনাৰ কথা আপুনিও বোলে এটা শিয়ালেই শিয়াল এইখন সমাজত জীয়াই থাকিবলৈ হ'লে সিংহ নহ'লে শিয়াল হৈ থাকিব লাগিব ঠিকে ঠিকে আৰু মোৰতো জোৰ নাই এইটোও নাই অঁ গতিকে মই শিয়াল তাকে বোলো ইয়াক চিনাকি কৰি দিওঁ এয়া নাথ দেই বৰ ভাল মানুহ সেৱা তাকৰ এই হ'ব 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 বকচিচ পাবি ভগৱানে মংগল কৰক অঁ অঁ নাথ কিবা এটা দিয়ক হে আপোনাৰ উপকাৰ হ'ব কাকুতি ভাড়া ঘৰত থাকে খুচুৰাটো মোৰ নাই নহয় বৰ ভাল মানুহ এই নাথ একদম উদাৰ বুকুখন খোলা ধন্যবাদ দাদা লগ পাই ভাল লাগিল আকৌ লগ পাম ভাল মনত ৰাখিব দেই দীপক যোৰহাট মধ্য গৰুমৰা এয়া ডাকঘৰ তাৰ গুৰমৰা গুৰমৰা নহয় চাৰিঠেঙীয়া যে গৰু সেইটো মৰা আকৌ কাৰোবাৰ পৰা উলিয়াব লাগিব আজি যে অফিচৰ পৰা আহোঁতে ইমান দেৰি হ'ল কথাটো কি কোনোবা মাইকী মানুহ কেৰানি হৈ আপোনালোকৰ অফিচলৈ আহিছে নেকি ঠিকেই অফিচত কাম কৰা মতা মানুহবিলাক যিবিলাকে অফিচৰ পৰা দেৰিকৈ আহে তাৰ কাৰণ হ'ল সেই মহিলা কৰ্মচাৰীসকল নহয় জানো আচ্ছা ধৰি লওঁ তোক ভগৱানে তোৰ আগত দেখা দিলাক তোক আখোপা টকা দিলাক আখান বাইক দিলাক এটা আপি দিলাক তোক ভগৱানে সুধিব তোক এৰে কোনটো লাগিব তই কোনটো ল'বি আগবঢ়াইছে
ঐরা এইখানে হোমড পেপার পড়ি আছো যে পেপারের নিশ্চয় কিবা খাস খবর উলাইছে এ কিবা জিএসটি বুঝছে জিএসটি বোলা বস্তুটো মো মানে মাথা মন তো ভালকে কো বুঝি পয় না বুঝছে না কিবা কিবি বস্তুর দাম বাড়িব নেকি হেরি এ বস্তুর দাম বড়ার আগতে আমি গাড়ি এখন লই লওয়া হলে ভাল আছিল বুঝছে এ লব পড়া হল তো ভালে আছিল আর এই জিএসটি লাগি যে সোপার দাম বাড়িব বস্তুর কেবিলাকো বেশিকো কিনি থব পড়া হলে ভাল আছিল কিন্তু পয়সা নাছিল নয় বাড়ি লবা দিয়া এই ব্যাগটু লওয়া আর জিএসটি লগাই চাহ একাপ দিয়া কি এই কিবা বোলে নে জিএসটি নলগাই দেরিকা চাহ একাপ দিয়া ভাগর লাগিছে হেৰি ৰবচোন আজি যে অফিচৰ পৰা আহোঁতে ইমান দেৰি হ'ল কথাটো কি কোনোবা মাইকী মানুহ কেৰাণী হৈ আপোনালোকৰ অফিচলৈ আহিছে নেকি ঠিকেই অফিচত কাম কৰা মতা মানুহবিলাক যিবিলাকে অফিচৰ পৰা দেৰিকৈ আহে তাৰ কাৰণ হ'ল সেই মহিলা কৰ্মচাৰীসকল নহয় জানো বাকীবোৰৰ কথা নাজানো আপোনাৰ যে সেইকাৰণে দেৰি হৈছে সেইটো খাটাং আৰা তোমাৰ এই মানুহটো ইমান বছৰ হ'ল আমাৰ বিয়া হোৱা এতিয়াতো বিশ্বাসত লোৱা আৰা বয়স হ'ল নহয় এ তোমাৰ কথা কোৱা নাই মোৰ কথা কৈছো মোৰতো অলপ বয়স হ'ল না আৰু অফিচত ন থাকিলো কিমান দেৰি ইমান টেনচন ইমান টেনচন ল'বলৈ আকৌ কিহে পালে এ তোমাৰ একো টেনচন নাই টেনচন মোৰহে এই নাকাম্মাৰ বিয়া এমাহৰ ভিতৰতে পাতি দিব লাগে আমাৰ অফিচৰে এই শইকীয়া এইকেবাৰ তুমি ভালকৈ চিনি নাপাবা শইকীয়া বুলি মানুহ এজন আছে তেওঁ শ্ৰীমন্তপুৰত লৈ গ'ল এই ছোৱালী দেখুৱাব কাৰণে ছোৱালী ফ্লেটত থাকে গুৱাহাটীৰ ছোৱালী জানো দেই সেইবোৰ বাচি একো লাভ নাই হেৰি সেইবুলিয়ে মই কি মুনলৈ যিকোনো ছোৱালী এজনী লৈ আহিম বুলি ভাবিছে নেকি অহ ৰাম কথাটোতো শুনি ল'বা ভাই ছোৱালীজনী গুৱাহাটীৰ নহয় তেজপুৰৰ তাই ফ্লেটত থাকে মই গ'লোঁ মানে কি তেজপুৰৰ ছোৱালীবিলাক ভাল ছোৱালী সেইকাৰণে গ'লোঁ ছোৱালীজনীৰ লগত কথা পাতি গম পালোঁ তাইৰ এক্সপেক্টেশ্যনৰ যিটো লেভেল সেইটো অতি হাই তাই গিৰিয়েকৰ পইচাৰে গোটেই জীৱনটো আনন্দ মনেৰে উপভোগ কৰিব বিচাৰে নিজে কিন্তু হায়াৰ ছেকেণ্ডেৰী ফেইল কথা পাতিলো গুচি আহিলো ভালেই কৰিলে নহলে সেইজনীৰ অটপালিত মুনে এটা এটাকে ভাড়া ঘৰ বিক্ৰী কৰিব লগা হ'লে ঠিক কথা কৈছে অ' তাৰপিছত মুনৰ কথা আৰু কেওঁতৰ চাকৰিটোৰ কথা লৈ পেলাই অতনু দত্তৰ ওচৰ পালো অ' তেখেতে কি ক'লে হয়নে মুনৰ কামটোতো কৰি দিম বুলি আগতেই কৈছে সিহে লগ ধৰা নাই নাকাম্মা নালায়ক ধাৰ্তিকা ভোজ এ খঙত ওলাই যায় দিয়া মুনক কাইলৈ লগ ধৰিবলৈ দিবা আৰু কেওঁতৰ কামটো কৰি দিব কিন্তু কেওঁতে যে এটা ভাল পানিছমেণ্ট পাব সেইটো কিন্তু খাটাং জানো চবৰে ভাল দেখিলে ভাল লাগে আৰু সকলোৱে হাঁহি মাতি থাকক আহক আপুনি চাহকাপ খাই লক্ষী আহক এৰা কেইদিনমান পিছত মোৰহে হাঁহি মাৰ যাব যেতিয়া এই লম্পত নাথে আহি ক'ব অ কিহে কাকতি বিয়া হ'ব আহিলোঁ তেতিয়া ইমান ডাঙৰ পৃথিৱীখনত মুনৰ কাৰণে এজনীও ছোৱালী নাই নে যদি কোনোবাই ইচ্ছা কৰে এই হেমন্ত কাকতিৰ বোৱাৰী কমলা কাকতিৰ বোৱাৰী আৰু মুন কাকতিৰ ভগ্নী হ'ব এই কিবা বোলে নে পত্নী হ'বলৈ আৰু আমাৰ দুজনৰ বোৱাৰী হ'বলৈ বিচাৰে প্লিজ এখন ফটো নিজৰ নাম ঠিকনা ফোন নম্বৰৰ সৈতে পঠিয়াই দিয়ক আমাৰ ঠিকনা হ'ল হেমন্ত কাকতি মাৰফত ভাড়াঘৰ হেঙেৰাবাৰী কোনো কাষ্টৰ ইয়াৰ কথা নাই ধুনীয়া ভদ্ৰ অমায়েক হ'ব লাগিব আৰু লগতে অভিজ্ঞতা সম্পন্ন হোৱাটো বাঞ্ছনীয় জীৱনৰ প্লিজ নাও গো মাইৰে পৰীক্ষাৰ নাম শুনিলেই জ্বৰ উঠে সেইকাৰণে মায়ে স্কুলত যোৱাই বন্ধ কৰি দিলে মই হেনাই পৰীক্ষাৰ কথা কোৱা নাই মই তোক দুই এটা প্ৰশ্ন সুধিম বুজিছা আচ্ছা ধৰি লওক তোক ভগৱানে তোৰ আগত দেখা দিলাক তোক আখোপা টকা দিলাক
আখান বাইক দিলাক এটা আপি দিলাক তোক ভগৱানে সুধব তোক এৰে কোনটো লাগব তই কোনটো লবি টকা মই খৰচ কৰিবই নাজানো বাইক মই চলাবই নোৱাৰো মই ছোৱালীজনী কে লম বাপৰে বাপ মানেশ্বৰ মা কচোন তো তামাম টেঙৰ হৈ গলি আচ্ছা তই আপিটো লৈ কি কৰবি পিঠিটো ওলাই দি কম খামুচি দুটামান ফুটাই দিয়কচোন বাইদেউ মা কচোন তাৰমানে তই আপিটোক বিয়া নকৰ মায়ে কৈছে মই হেনো বহুত সৰু হৈ আছো ডাঙৰ হ'ব লাগিব টেঙৰ হ'ব লাগিব মানে তেতিয়াহে তই বিয়া কৰাব পাৰিবি আচ্ছা তোক মই আৰু এটা প্ৰশ্ন সুধো বুজিছা নাই এতিয়া বাহিৰত পোহৰ আছে নে আন্ধাৰ আছে তই কেনেকৈ গম পাবি টছ মাৰি চাম বঢ়িয়া তই টেঙৰ হ'ব পাৰিবি যা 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 এতিয়া চাহ কাপ কৰি আনগৈ পুলিচ ককাই দিওঁ টেঙৰ হ'ব পাৰিম নে যা পাৰিবি যা পাৰিবি যা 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 চাহ কাপ লৈ আহ যত চব এই দীপক দালৈ এই ৰাতিখন বাহিৰত কি কৰি আছে সি ৰুমত আহিব লাগে বুলি ক'ব নোৱাৰে দেই নিচা খাই যা তা নবকিব দেই মই কিয় নাচিবলৈ যাম আৰু আপোনাৰ চাকৰি গ'লে মোৰ কি লাভ কাকো দিলে ফোন নাই কিয় এই সময়ত কোন আহি ওলালেহি নটা বাজিল কোন হয়নে ৰবহে বা আপোনালোক বৰ আলচি মানুহ দেই এই ফুট গধূলি নটাতে শুবলৈ ল'লে যে ক'ত শুইছোহে ভাত বনাই আছো কিহে পালে অলপ সন্মান ৰাখি কাম কৰিবচোন সন্মান সন্মান কৰিলে কিয় সন্মান চাকৰি নাইকিয়া মানুহ নাম কটা চিপাহী ভেলুলেছ বস্তু চাকৰি গৈছে পাবতো কাকতি কৈছো তো এ ময়ো কৈছো কাকতিয়ে মোৰ কাৰণে একো কৰি নিদিয়ে মোক দেখিবই নোৱাৰে হেৰি কাকতিয়ে মোক যে কিবা এটা কৰি দিব মই বিশ্বাস মোক কৰি দিম বুলি কৈছে তো ঠিক আছে আপুনি কাকতি ফোন এটা লগাও আৰু সুধক কি হৈছে কিয় আপুনিয়ে সুধিব পাৰেচোন মাল গাড়ী নহয় যাবলৈ বেয়া পাইছো আপুনি ফোন এটা কৰি সুধক কামটো হৈছে নে নাই একদম ফাইনেল সুধক ঠিক আছে মই সুধিম কিন্তু এতিয়া নহয় ৰাতিপুৱালৈ ফোন কৰি মই ঠিক জানো আপুনি আৰু এই কাকতি দুইটা একে গুপ গুপ পেলকেলা মানুহ তেওঁৰ চাকৰিটো গ'ল নহয় বিৰাট ফুটি মাৰিলে ন টিকাট চবৰে নাচিব খুজিছে ন মই নাজানো আপোনালোকক হেৰি কেওঁ নিচা খাই যা তা নবকিব দেই মই কিয় নাচিবলৈ যাম আৰু আপোনাৰ চাকৰি গ'লে মোৰ কি লাভ তেনেহ'লে কাকতি দিলে ফুল নাই কৰে কিয় পইচা খৰচ হ'ব এই কিমান টকা খৰচ হ'ব কেইলাখ টকা খৰচ হ'ব মই দিম মোক কিবা চিগা লুম বুলি ভাবিছে নেকি ফু মাৰি দিব উৰি যাম এই ৰ'ব হে চিঞৰ বাখৰ নকৰিব মই ফোন কৰি আছোঁ ৰ'ব মোবাইলটো থৈ আহিলোঁ নহয় আপুনি ৰ'ব মই লৈ আহিছোঁ দূৰত থাকক
ৰব ৰিং কৰিছে হেল্ল' সৰ্বজন আমাৰ অৱচন ভাড়া ঘৰৰ কিছু কথা শুনা বিৱৰণ আগবঢ়ালে আমুল দ্য টেষ্ট অফ ইণ্ডিয়া, ফ্রেশ মল, গুড নাইট এডভান্স এক্টিভ প্লাস, হরলিক, নিহার জেসমিন, এয়ারটেল, দ্য স্মার্টফোন নেটওয়ার্ক, হিমালয়ান নিম ফেস ওয়াশ, পার্লে হাইড অ্যান্ড সি, ফ্লাই, ইয়াত আছে স্টাইল আর কালাহিট।